মহানগৰী আগষ্ট ক্ৰান্তি পথত চাঞ্চল্যকৰ ঘটনা এছ পি অমৃত ভূঞাৰ বাসগৃহত চুৰিৰ অপচেষ্টা আগষ্ট ক্ৰান্তি পথৰ হাউচ নম্বৰ 19ত এই ঘটনা সংঘটিত হয় দুৰ্বৃত্তৰ দলে বন্ধ কৰি দিয়ে নিৰাপত্তাৰক্ষীৰ কোঠাৰ দুৱাৰ গৃহস্থৰ চিঞৰ বাখৰত পলায়ন কৰে চোৰৰ দলটোৱে নিৰাপত্তাৰক্ষী থকাৰ পিছতো এনে ঘটনা ঘটাক লৈ ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে মহানগৰী আগষ্ট ক্ৰান্তি পথত চাঞ্চল্যকৰ ঘটনা এছ পি অমৃত ভূঞাৰ বাসগৃহত চুৰিৰ অপচেষ্টা আগষ্ট ক্ৰান্তি পথৰ হাউচ নম্বৰ 19ত এই ঘটনা সংঘটিত হয় দুৰ্বৃত্তৰ দলে বন্ধ কৰি দিয়ে নিৰাপত্তাৰক্ষীৰ কোঠাৰ দুৱাৰ গৃহস্থৰ চিঞৰ বাখৰত পলায়ন কৰে চোৰৰ দলটোৱে নিৰাপত্তাৰক্ষী থকাৰ পিছতো এনে ঘটনা ঘটাক লৈ ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে